অসম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ কাউণ্টডাউন কাৰ্যসূচী হিচাপে আজি উত্তৰ লক্ষীমপুৰ নগৰৰ সংগম একাডেমীত লক্ষীমপুৰ জিলা প্ৰশাসন আৰু জিলা স্বাস্থ্য বিভাগৰ দ্বাৰা যোগ শিবিৰ অনুষ্ঠিত কৰা হয়। এই শিবিৰৰ বন্তি প্ৰজ্বলন কৰি শুভ উদ্বোধন কৰে যোগ গুৰু বলিনাৰায়ণ ফুকনে। সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে লক্ষীমপুৰ জিলাৰ অতিৰিক্ত আয়ুক্ত গৌতম প্ৰিয়ম মহন্ত, যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডাক্তৰ বিমান শৰ্মা, আঁচনি বিষয়া কুণ্ডিল দত্ত, আজাদ হাজৰিকাৰ লগতে কেইবাজনো ব্যক্তি। মুনীন্দ্ৰ নেওগে আঠধৰা অনুষ্ঠানটিত যোগাভ্যাস কৰাই ডাক্তৰ চন্দন কুমাৰ মেধিয়ে। এনেই 21 জনৰ যিটো প্ৰগ্ৰেম ৰাখিছোঁ সেইটো আমি কলেজৰ নৰ্থ লখিমপুৰ ইউনিভাৰ্চিটি ইণ্ডোৰ ষ্টেডিয়ামত ৰেডি কৰিছোঁ। বাকী তাৰ লগত সংগতি ৰাখি আমি 15 তাৰিখৰ পৰা কিছুমান প্ৰগ্ৰেম আমি ছিডিউল কৰিছিলোঁ। সেইখিনি 15 তাৰিখে আমি কম্পিটিশ্যনটো পাতিলোঁ আমাৰ ডিষ্ট্ৰিক্ট লেভেলত। তাৰপিছত 16 তাৰিখ 17 তাৰিখ হেৰি আছিলে, বন্ধ আছিলে। 18 তাৰিখে আমি এটা প্ৰগ্ৰেম কৰিছোঁ, বিয়লিত আমি ছিনিয়ৰ চিটিজেনৰ তাত প্ৰগ্ৰেমটো কৰিলোঁ। সেইটো আমি 1.5 ঘণ্টা প্ৰগ্ৰেম এটা হেৰি কৰিছিলোঁ। তেখেতলোকৰ অলপমান যোগা ডেমনষ্ট্ৰেশ্যনো দিছিলোঁ, লগতে এৱাৰনেছ এটা মানে স্পীচ এটা দিবলৈ যত্ন কৰিলোঁ। তাৰপিছত যোৱাকালি আমি এটা প্ৰগ্ৰেম ৰেডি কৰিছিলোঁ, সেইটো অৰিয়েণ্টেশ্যন লগতে যোগা ডেমনষ্ট্ৰেশ্যন, সেইটো আছিলে আমাৰ লক্ষীমপুৰ মেডিকেল কলেজত। সেইটো তেনেকৈ অলৰেডি হৈ গ'ল। আজি লাষ্ট কাউণ্টডাউন যিটো প্ৰগ্ৰেম ৰাখিছিলোঁ সেইটো আমি সংগম একাডেমীত ৰাখিছোঁ, সেইটো এতিয়া চলি আছে। আমি এইটো 11টা বজাৰ পৰা আৰম্ভ কৰি আমি ঠিক 12:30 বজাত শেষ কৰিম বুলি এটা হেৰি কৰিছোঁ। ইয়াতো আমি ইনষ্ট্ৰাকশ্যন যোগৰ ইনষ্ট্ৰাক্টৰ আনি ইনষ্ট্ৰাকশ্যন দিছোঁ, লগতে অকণমান এৱাৰনেছ এটা স্পীচ দিবলৈ যত্ন কৰিলোঁ। এইটো বলিনাৰায়ণ ফুকন ছাৰে হেৰি কৰিছিলে আৰু বাকী আমিখিনিৰ লগতে অলপ সহযোগ কৰি দিছিলোঁ। সেইখিনি আমাৰ মোটামুটি 21 তাৰিখৰ মানে যোগ প্ৰগ্ৰেমৰ লগত সংগতি ৰাখি কৰা প্ৰগ্ৰেমখিনি। লক্ষীমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।